বিদেশত উলহ মালহেৰে ভোগালী উদযাপন সুদূৰ ডুবাইত উলহ মালহেৰে প্ৰৱাসী অসমীয়াই উদযাপন কৰিলে ভোগালী বিহু অভিজাত চহৰ ডুবাইৰ মুশ্ৰিফ পাৰ্কত প্ৰবাসী অসমীয়াই উলহ মালহেৰে উদযাপন কৰিলে ভোগালী বিহু সাতসাগৰ তেৰ নদীৰ সিপাৰত থাকিও অসমীয়া কৃষ্টি সংস্কৃতিক জীপাল কৰি তুলিলে প্ৰবাসী অসমীয়াসকলে নিজৰ মাতৃভূমিৰ লগত সম্পৰ্কৰ এনাজৰীডাল মৰমেৰে ধৰি ৰাখিবলৈ এইসকল অসমীয়াই এনেদৰে উদযাপন কৰে ভোগালী বিহু ইয়াৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰে অসমীয়া সমাজৰ পৰম্পৰাগত ৰচী টনা খেল মহিলাসকলৰ মাজত অনুষ্ঠিত হয় পৰম্পৰাগত কণী খেল এনেধৰণৰ খেল ধেমালিৰ অন্তত সকলোৱে গ্ৰহণ কৰে অসমীয়া জলপান অসমীয়াইৰ ভাষা সংস্কৃতিক নৱপ্ৰজন্মৰ মাজত জীয়াই ৰখাৰ বাবেই এই বিহুৰ আয়োজন কৰা বুলি জানিবলৈ দিয়ে প্ৰবাসী অসমীয়াসকলে লক্ষণীয় যে কণ কণ শিশুৰ পৰা আশীৰ উৰ্ধৰ প্ৰাপ্তবয়স্কসকলেও এই আনন্দ উৎসৱত অংশগ্ৰহণ কৰাৰ লগতে জয়াই অসম ধ্বনি দিয়া পৰিলক্ষিত হয়